নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম। ইতিমধ্যে আজি ঘোষণা কৰা হৈছে গুণোৎসৱ 2023ৰ ফলাফল, আৰু এতিয়া স্কুল ৱাইজ আপোনালোকে গোটেইখিনি ডিটেইলছ চাব পাৰিব। দিনতে ঘোষণা হৈছিল কিন্তু তাত ছাৰ্ভাৰৰ ইছ্যু আছিল আৰু স্কুল ৱাইজ বা ষ্টুডেণ্ট ৱাইজ ৰিপৰ্ট আপলোড হোৱা নাছিল, কিন্তু এতিয়াৰে পৰা আপোনালোকে ধুনীয়াকৈ গোটেইখিনি চাব পাৰিব। তাৰ কাৰণে আপুনি কি কৰিব লাগিব, যিকোনো এটা ব্ৰাউজাৰ বা গুগলত আপুনি চাৰ্চ কৰিব লাগিব গুণোৎসৱ 2023.in। যদি আপুনি সেইটো ছাইডত যায় তেতিয়াহ'লে আপুনি এনেকুৱা পেজত আহি যাব। আহি যোৱাৰ পিছত আপুনি কি কৰিব লাগিব, ইয়াত চাব এডমিন লগইন। এডমিন লগইনত আপুনি ক্লিক কৰি ল'ব। তাতে ক্লিক কৰাৰ পিছত আপোনাক ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ড এণ্টাৰ কৰিব দিব। তাতে আপুনি ইউজাৰ নেমৰ ঠাইত আপোনাৰ বিদ্যালয়ৰ ইউডাইচ কোড আৰু পাছৱৰ্ডো সেইটো ছেম ইউডাইচ কোড ইয়াতে ফিল কৰি কিনে আপুনি লগ ইন কৰি দিব। লগ ইন কৰাৰ লগে লগে আপোনাৰ স্কুলৰ নাম, ব্লক, গোটেইখিনি ডিটেইলছ আহি যাব। লগতে ডেশবৰ্ডত আপোনাৰ স্কুলৰ ৰিপৰ্ট আৰু ষ্টুডেণ্টৰ ৰিপৰ্ট এই ছাইডত আপুনি দেখা পাব। যদি আপুনি স্কুল ৰিপৰ্ট চাব বিচাৰে গোটেইখিনি তাত ক্লিক কৰিলে আহি যাব। তেনেকৈ ষ্টুডেণ্ট ৰিপৰ্টতো তাৰ তলত আছে, তাতে ক্লিক কৰিলে গোটেইখিনি আহি যাব। গতিকে তেনেকৈ আপোনালোকে ধুনীয়াকৈ কোনো ধৰণৰ টেনশ্যন নোলোৱাকৈ বিন্দাছ চাব পাৰে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো পাই উপকৃত হৈছে। ধন্যবাদ।